দৈনিক ৰাশিফল শিতানলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি অসমীয়াৰ 1943 শতাব্দীৰ জেঠ মাহৰ 20 তাৰিখ শুক্ৰবাৰ আৰু আজি ইংৰাজী হৈছে 2021 চনৰ জুন মাহৰ 4 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি আছে কৃষ্ণপক্ষৰ দশমী তিথি আৰু আজি সূৰ্য উদয়ৰ সময় হৈছে ৰাতিপুৱা 4:41:08 আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি 6:42। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে ভিডিঅ'টোত লাইক কমেণ্ট কৰাৰ লগতে ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰিব আৰু যদিহে দৈনিক ৰাশিফলসমূহ পাই থাকিব বিচাৰিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ওচৰতে থকা বেল আইকনটো দবাই থব, তেতিয়াহে আপোনালোকে ভিডিঅ'সমূহৰ নটিফিকেশ্যন পাই থাকিব। প্ৰথমে মেষৰাশি আৰম্ভ কৰিছোঁ। মেষৰাশিৰ ব্যক্তিসকলে আজি নতুন বস্ত্ৰ লাভ কৰিব পাৰে। অৱশ্যে এওঁলোকক আজি কিছু অকণমান ক্ৰোধিত হৈ থকা দেখা যাব, গতিকে যিমান পাৰে খং নিয়ন্ত্ৰণ কৰি চলাৰ চেষ্টা কৰিব। আজি ধনৰ আৱশ্যকতা হয়তো কিছু অনুভৱ কৰিব পাৰে, যাৰ ফলত আপুনি কিছু হয়তো ধন সঞ্চিত কৰিব বিচৰা দেখা যাব এই মেষৰাশিৰ ব্যক্তিসকলক। আজি মেষৰাশিৰ ব্যক্তিসকলৰ অৱশ্যে কিছু সমস্যা দেখা দিব পাৰে, বিশেষকৈ প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত প্ৰিয়জনৰ সৈতে সৰু সুৰা মতানৈক্যৰ সৃষ্টি হ'ব পাৰে, গতিকে যিমান পাৰে সেই ক্ষেত্ৰত গুৰুত্ব দিয়াৰ চেষ্টা কৰিব। আজি ব্যৱসায়ৰ ক্ষেত্ৰত অৱশ্যে দিনটো কিছু লাভ উপাৰ্জন কৰিব পাৰিব, গতিকে ব্যৱসায়ৰ বাবে কিছু ব্যৱসায়ীসকলৰ বাবে দিনটো কিছু শুভ দেখা পোৱা গৈছে। কিন্তু কাৰ্যক্ষেত্ৰত যাতে আপোনাৰ যদি কোনো প্ৰতিদ্বন্দ্বী আছে, সেই প্ৰতিদ্বন্দ্বীৰ পৰা বিশেষ সতৰ্কতা অৱলম্বন কৰি চলাৰ চেষ্টা কৰিব। আজি সন্ধিয়াৰ সময়লৈ হয়তো ক'ৰবাৰ পৰা কোনো শুভ সংবাদ লাভ কৰিব পাৰে, যাৰ ফলত সন্ধিয়াৰ সময়টো আপোনাৰ আৰু অধিক কিছু সুন্দৰ হৈ পৰিব। আজি এই ব্যক্তিসকলে বৈবাহিক ক্ষেত্ৰলৈ লক্ষ্য কৰিলে দিনটো কিছু অকণমান আৱেগিক হৈ পৰিব পাৰে, কিন্তু বিদ্যাৰ্থীসকলৰ বাবে দিনটো আজি অকণমান মধ্যমভাৱে পাৰ হ'ব। গতিকে আশা কৰিছোঁ এই বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে মেষৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ব্যক্তিসকলৰ বাবে 3 আৰু শুভ ৰং হ'ব বগা। বৃষৰাশি, এই ৰাশি ব্যক্তিসকলে আজি কোনো শুভ সংবাদ লাভ কৰিব পাৰে। অৱশ্যে দিনটো কিছু অকণমান ভাগৰুৱা যেন অনুভৱ হ'ব পাৰে, গতিকে যিমান পাৰে কিছু কাম কাজত অংশগ্ৰহণ কৰাৰ চেষ্টা কৰিব, ব্যস্ত থাকিব, তেনে কৰিলে আপোনাৰ দিনটো নিশ্চয় শুভ হৈ পৰিব। অৱশ্যে এই ৰাশি ব্যক্তিসকলে আজি নতুন কোনো ক্ষেত্ৰত আগবঢ়াৰ চেষ্টা কৰিব, নতুন নতুন যদি আপুনি চিন্তাধাৰা কৰে তেতিয়াহ'লে আপোনাৰ আৰ্থিক স্থিতি কিছু লাভদায়ক হ'ব, গতিকে যিমান পাৰে নতুনকৈ কোনো ক্ষেত্ৰত আগবঢ়াৰ চেষ্টা কৰিব। আজি কোনো সম্পৰ্কীয় ব্যক্তি আৰু বন্ধুৰ পৰা হয়তো উপহাৰ লাভ কৰিব পাৰে। আজি প্ৰিয়জনৰ সৈতেও দিনটো কিছু অকণমান মধ্যমভাৱে পাৰ হোৱা দেখা যাব। আজি পাৰিলে নতুন কোনো ক্ষেত্ৰত ইণ্টাৰভিউ দিব যোৱাৰ চেষ্টা কৰিব, নতুবা যদিহে ক'ৰবাত বায়'ডাটা পঠাম বুলি ভাবি আছে পঠাব পাৰে, তাৰ বাবে আজি দিনটো খুব শুভ। আজি ইয়াৰ বাহিৰে এৰেশিৰ ব্যক্তিসকলে কাৰ্যক্ষেত্ৰত যদি কোনো আপোনাৰ প্ৰতিযোগী আছে, সেই প্ৰতিযোগীয়েও আপোনাক যথেষ্ট সহায় কৰিব আৰু বিবাহিতসকলৰ ক্ষেত্ৰত প্ৰিয়জনৰ অকণমান স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে, যাৰ ফলত আপোনাৰ আৰ্থিক স্থিতিও কিছু দুৰ্বল হৈ পৰা দেখা যাব। গতিকে যিমান পাৰে বিবাহিতসকলে প্ৰিয়জনৰ কিছু স্বাস্থ্যৰ যত্ন ৰখাৰ চেষ্টা কৰিব। বিদ্যাৰ্থীসকলৰ আজি পঢ়া শুনাত সিমান মন নবহিবও পাৰে, গতিকে আশা কৰিছোঁ এবিহিৰে বাকী ক্ষেত্ৰসমূহত যেনে বৃষৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ব্যক্তিসকলৰ বাবে 2 আৰু শুভ ৰং হ'ব কমলা। মিথুন ৰাশি, এই ৰাশিৰ ব্যক্তিসকলৰ আজি ঘৰলৈ হয়তো বন্ধুৰ আগমন ঘটিব পাৰে। অৱশ্যে এওঁলোকক খুব সকলো ব্যক্তি আজি গুৰুত্ব দিয়া দেখা যাব, অৰ্থাৎ অন্য ব্যক্তিৰ দৃষ্টি নিজৰ পিনে আকৰ্ষিত কৰিবলৈ সক্ষম হ'ব পাৰিব। আজি আনক কিছু প্ৰভাৱিত কৰিব পাৰিব, কিন্তু আনক প্ৰভাৱিত কৰিবৰ বাবে যাতে আপুনি কিছু ধন খৰচ নকৰে, তেনে কৰিলে আপোনাৰ আৰ্থিক স্থিতি কিছু দুৰ্বল হ'ব পাৰে, গতিকে প্ৰয়োজনতকৈ যাতে অধিক ধন খৰচ নকৰে তাৰ প্ৰতি গুৰুত্ব দিব। আজি পৰিয়ালৰ সদস্যসকলকো যিমান পাৰে সময় দিয়াৰ চেষ্টা কৰিব আৰু তেওঁলোকৰ সৈতে কিছু সময় অতিবাহিত কৰিব। আজি এই ৰাশিৰ ব্যক্তিসকলৰ প্ৰিয়জন অকণমান নিৰাশ হৈ থাকিব পাৰে, গতিকে কথা বতৰা পতাৰ ক্ষেত্ৰত তেওঁৰ সৈতে যেতিয়া আপুনি কথা বতৰা পাতিব ভালদৰে কথা পাতিব, নহ'লে হয়তো তেওঁ আপোনাক কোনো খং খংভাৱেৰে কোনো কথা হয়তো
কব পাৰে। আজি নতুন চিন্তাধাৰা কৰাৰ বাবে, নতুন ক্ষেত্ৰত আগবঢ়াৰ বাবে দিনটো খুব শুভ, সেই ক্ষেত্ৰত আপুনি সফল হ'ব পাৰিব। আজি এই ব্যক্তিসকলৰ অৱশ্যে আনক যি এওঁলোকে সহায় কৰি ভাল পায় সেই স্বভাৱৰ বাবেই আজি এওঁলোকে সমাজত কিছু প্ৰতিষ্ঠিত হ'ব পাৰিব। আজি জীৱনসংগীৰ কোনো কামৰ বাবে হয়তো আপুনি অকণমান লাজ অনুভৱ কৰিব পাৰে, অৰ্থাৎ জীৱনসংগীয়ে কোনো হয়তো আপুনি নিবিচৰা কোনো কাম হয়তো কৰিব পাৰে, গতিকে জীৱনসংগীৰ কাম কাজৰ ওপৰত অকণমান গুৰুত্ব দিব। ইয়াৰ বাহিৰে বিদ্যাৰ্থীসকলৰ বাবে আজি দিনটো কিছু মধ্যমভাৱে পাৰ হ'ব, তেওঁলোকৰ গোটেই দিনটো পঢ়া শুনাত হয়তো মন নবহিব পাৰে। ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহতো যেন এই মিথুন ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ব্যক্তিসকলৰ বাবে 9 আৰু শুভ ৰং হ'ব ক'লা। কৰ্কট ৰাশি, এই ৰাশি ব্যক্তিসকলৰ আজি কৰ্মৰ পৰিৱৰ্তন হয়তো হ'ব পাৰে, বন্ধুৱে আপোনাক আজি কোনো কোনো ক্ষেত্ৰত কিছু সহায় কৰা দেখা যাব, যাৰ ফলত আপুনি কিছু সুখী যেন অনুভৱ কৰিব। আজি এই ৰাশি ব্যক্তিসকলে কোনো সম্পৰ্কীয় ব্যক্তিৰ পৰা হয়তো কোনো খবৰ লাভ কৰিব পাৰে, অৰ্থাৎ যদি আপোনাৰ বহু দূৰত কোনো সম্পৰ্কীয় ব্যক্তি থাকে তেওঁৰ পৰা হয়তো আপোনাৰ ওচৰলৈ কোনো সংবাদ আহিব পাৰে, শুভ সংবাদ হয়তো আহিব পাৰে। ইয়াৰ বাহিৰে কিন্তু এই ৰাশিৰ ব্যক্তিসকলে আজি প্ৰিয়জনক, বিশেষকৈ প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত প্ৰিয়জনক মনৰ কথা কৈ দিয়াৰ চেষ্টা কৰিব, আজিয়েই কৈ দিয়াৰ চেষ্টা কৰিব। কাইলৈ হয়তো অকণমান দেৰি হ'ব পাৰে, গতিকে যিমান পাৰে আজিয়েই কোৱাৰ চেষ্টা কৰিব। আজি কোনো অনুভৱী ব্যক্তিৰ সৈতে অকণমান জড়িত হৈ আপুনি তেওঁৰ পৰা কোনো উপদেশ লোৱাৰ চেষ্টা কৰিব, সেই উপদেশে আপোনাক কিছু সহায় কৰিব, অনাগত দিনত সেই উপদেশে আপোনাক কিছু সহায় কৰিব। আপোনাৰ ওচৰত আজি পৰ্যাপ্ত পৰিমাণে অৱশ্যে আজৰি সময়ো থকা দেখা যাব আৰু মানসিকভাৱেও কিছু শান্তি লাভ কৰিব। আজি বিবাহিতসকলৰ বাবে দিনটো কিছু শুভই দেখা পোৱা গৈছে, কিন্তু বিদ্যাৰ্থীসকলৰ বাবে দিনটো আজি সিমান শুভ নহয়, তেওঁলোকৰ হয়তো পঢ়া শুনাত সিমান মন নবহিব পাৰে, গতিকে বিদ্যাৰ্থীসকলে অকণমান পঢ়া শুনাত গুৰুত্ব দিব। ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহতো যেন এই কৰ্কট ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 4 আৰু শুভ ৰং হ'ব গেৰুৱা। এবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ ব্যক্তিসকলে নতুন প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত নতুবা প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত আজি সফল হ'ব পাৰিব। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলে আজি অন্য ব্যক্তিৰ দৃষ্টিও নিজৰ পিনে আকৰ্ষিত কৰিব পাৰিব, অৰ্থাৎ সকলো ব্যক্তিয়ে খুব গুৰুত্ব দিয়া দেখা যাব। ইয়াৰ বাহিৰে কিন্তু এই ৰাশিৰ যিসকল ব্যক্তিয়ে বৈদেশিক বেপাৰ বাণিজ্য কৰে তেওঁলোকে আজি কিছু সেই ক্ষেত্ৰৰ ফালৰ পৰা ধন উপাৰ্জন কৰিব পাৰিব। আজি আপোনাৰ কিছু ব্যক্তিত্বৰ বাবে, অৰ্থাৎ আপোনাৰ কিছু কোনো কোনো গুণৰ বাবে হয়তো নতুন বন্ধু বনোৱাৰ ক্ষেত্ৰতো যথেষ্ট সুবিধা হ'ব, নতুন নতুন বন্ধু আজি বনাব পাৰিব। অৱশ্যে প্ৰিয়জনক আজি কোনো প্ৰয়োজনীয় সময়ত যাতে আপুনি সহায় কৰে নতুবা কিছু তেওঁক আশা দিয়া, আপুনি আশা ভৰসা দিয়াৰ চেষ্টা কৰিব, নহ'লে হয়তো প্ৰিয়জন নিৰাশ হৈ পৰিব পাৰে, গতিকে প্ৰয়োজনৰ সময়ত আপুনি পাৰিলে সহায় কৰিব। আজি এই ৰাশি ব্যক্তিসকলে নিজতকৈ সৰু ব্যক্তিৰ সৈতে খুব দিনটোৰ আজৰি সময়বোৰ সুন্দৰভাৱে অতিবাহিত কৰা দেখা যাব। বিবাহিতসকলৰ বাবেও দিনটো খুব শুভই দেখা পোৱা গৈছে। আজি বিদ্যাৰ্থীসকলৰ হয়তো পঢ়া শুনাত সিমান ভালদৰে মন নবহিবও পাৰে, গতিকে বিদ্যাৰ্থীসকলে অকণমান পঢ়া শুনাত কিছু মন বহোৱাৰ চেষ্টা কৰিব। ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহতো যেনে সিংহ ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 2 আৰু শুভ ৰং হ'ব কমলা। কন্যা ৰাশি, এই ৰাশি ব্যক্তিসকলে আজি যদিহে যাত্ৰা কৰে তেতিয়াহ'লে সেই যাত্ৰা আপোনাৰ আজি খুব সুখময় হৈ পৰিব, কিন্তু আপুনি যাত্ৰা কৰাৰ সময়ত যাতে প্ৰয়োজনীয় বস্তুসমূহৰ ওপৰত বিশেষ গুৰুত্ব দিয়ে, কিয়নো আপুনি হয়তো কোনো নিজৰ প্ৰয়োজনীয় বস্তু হেৰুৱাব পাৰে, গতিকে বিশেষ গুৰুত্ব দিব। কিন্তু যাত্ৰা কৰাৰ ফলত আপোনাৰ দিনটো আজি যথেষ্ট শুভ হৈ পৰিব। আজি এই ব্যক্তিসকলে প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত কিছু নিজৰ অনুভৱ হ'ব পাৰে, অৰ্থাৎ প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত আপুনি কিছু আজি আত্মীয়তা গঢ়িব পাৰিব। ইয়াৰ বাহিৰে কিন্তু এই ব্যক্তিসকলে আজি কাৰ্যক্ষেত্ৰতো কোনো
সঠিক সিদ্ধান্ত উঠাবলগীয়া হ'ব পাৰে, অৰ্থাৎ আপোনাৰ কোনো হয়তো খুব ডাঙৰ পদক্ষেপ ল'বলগীয়া হ'ব পাৰে। আজি ৰাতিৰ ভাগত বিশেষকৈ যান বাহন চলাৰ ক্ষেত্ৰত অকণমান সতৰ্কতা অৱলম্বন কৰাৰ আৱশ্যকতা আছে। বিবাহিতসকলে হয়তো প্ৰিয়জনৰ পৰা কোনো ছাৰপ্ৰাইজ লাভ কৰিব পাৰে। এইৰেখি ব্যক্তিসকলে আজি কাৰ্যক্ষেত্ৰত কিছু এবাৰ কৰিবলগীয়া কাম কেইবাবাৰো কৰিবলগীয়া হ'ব পাৰে, গতিকে কাৰ্যক্ষেত্ৰত ভালদৰে কামসমূহ কৰাৰ চেষ্টা কৰিব। বিদ্যাৰ্থীসকলৰ বাবে দিনটো আজি কিছু শুভয় দেখা পোৱা গৈছে, গতিকে আশা কৰিছোঁ এবাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে কন্যাৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ব্যক্তিসকলৰ বাবে 9 আৰু শুভ ৰং হ'ব ক'লা। তুলা ৰাশি, এই ৰাশি ব্যক্তিসকলে আজি কোনো সম্পত্তি লাভ কৰিব পাৰে। অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে আজি মানসিকভাৱে কিছু অকণমান অশান্তি অনুভৱ কৰিব পাৰে, কিন্তু বন্ধুৱেও আপোনাক আজি কিছু সমস্যা সমাধানৰ ক্ষেত্ৰত যথেষ্ট সহায় কৰা দেখা যাব। আজি এই ৰাশিৰ ব্যক্তিসকলে পাৰিলে সংগীত শুনাৰ চেষ্টা কৰিব, সেই সংগীতে আপোনাক আজি মানসিকভাৱে যথেষ্ট কিছু সুস্থ থকাত সহায় কৰিব। আজি আৰ্থিক ক্ষেত্ৰলৈ লক্ষ্য কৰিলে এই ৰাশিৰ ব্যক্তিসকলে যদিও বিগত দিনত কেইবাটাও পথৰ পৰা ধন লাভ কৰিছিল, কিন্তু আজি মাত্ৰ এটা পথৰ পৰাহে ধন লাভ কৰিব, অৰ্থাৎ আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা দিনটো আজি কিছু মধ্যমভাৱে পাৰ হ'ব। আজি সন্ধিয়াৰ সময়লৈ আপুনি বন্ধুৰ সৈতে কিছু সময় অতিবাহিত কৰাৰ চেষ্টা কৰিব, তেনেকৈলে দিনটোত আপোনাৰ যদি কোনো দিনটো অকণমান মধ্যমভাৱে পাৰ হৈছিল তেতিয়াহ'লে সন্ধিয়াৰ সময়টো কিছু সুন্দৰ হৈ উঠিব। আজি মনত হয়তো কিছু কোনো কোনো ক্ষেত্ৰত আপোনাৰ চিন্তা চলি থাকিব পাৰে, বহু চিন্তা হয়তো চলি থাকিব পাৰে। নতুন চিন্তাধাৰাই অৱশ্যে আপোনাক কিছু লাভদায়ক কৰি তুলিব, গতিকে নতুন নতুন ক্ষেত্ৰসমূহত আগবঢ়াৰ চেষ্টা কৰিব। আজি এই ৰাশিৰ ব্যক্তিসকলে অকলশৰে কিছু সময় অতিবাহিত কৰিব বিচাৰিব পাৰে। আজি অফিচৰ পৰাও সোনকালে ঘৰলৈ আহি এই ৰাশিৰ ব্যক্তিসকলে নিজৰ মন পচন্দৰ কামসমূহ কৰাৰ প্ৰতি অধিক গুৰুত্ব দিয়া দেখা যাব। আজি বিবাহিতসকলৰ বাবে যদি বিগত দিনকেইটাত সৰু সুৰা মতানৈক্য চলি আছিল দুয়োৰে মাজত, কিন্তু আজি আপোনাৰ বৈবাহিক সম্পৰ্ক খুব সুন্দৰ হৈ উঠা দেখা যাব। বিদ্যাৰ্থীসকলৰ বাবে দিনটো সিমান শুভ নহয়, গতিকে বিদ্যাৰ্থীসকল অকণমান মন দিব। ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহতো যে এন এই তুলা ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 3 আৰু শুভ ৰং হ'ব বগা। বৃশ্চিক ৰাশি, এই ৰাশি ব্যক্তিসকলে আজি স্বাস্থ্যৰ ফালৰ পৰা কিছু সুস্থ থাকিব। বিগত দিনকেইটাত আপোনাৰ যদিও স্বাস্থ্যৰ ক্ষেত্ৰত অৱনতি হৈছিল অকণমান, তেতিয়াহ'লে আজি আপোনাৰ স্বাস্থ্যৰ কিছু উন্নতি হোৱা দেখা যাব। আজি অৱশ্যে মানসিকভাৱে কিছু অকণমান উদাস হৈ থাকিব পাৰে। ইয়াৰ বাহিৰে এই ৰাশিৰ যিসকল ব্যক্তিৰ লঘু উদ্যোগৰ লগত জড়িত হৈ থাকে তেওঁলোকে আজি কোনো বিশেষ ব্যক্তিৰ পৰা উপদেশ লাভ কৰিব পাৰে, সেই উপদেশে আপোনাৰ আৰ্থিক স্থিতিত আজি কিছু প্ৰভাৱ পেলাব, অৰ্থাৎ আপুনি আৰ্থিকভাৱে কিছু লাভান্বিত হ'ব পাৰিব। প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰলৈ লক্ষ্য কৰিলে আপুনি আজি প্ৰেম সম্পৰ্কত সিমান গুৰুত্ব নিদিয়াই আপোনাৰ বাবে ভাল হ'ব, অধিক যদি গুৰুত্ব দিয়ে তেতিয়াহ'লে সেই সম্পৰ্কৰ কিছু অৱনতি ঘটিব পাৰে। আজি ব্যক্তিগত সম্বন্ধ আজি কিছু অকণমান হয়তো নকাৰাত্মক প্ৰভাৱ পৰিব পাৰে, ব্যক্তিগত সম্বন্ধৰ আজি কিছু হয়তো অৱনতি ঘটিব পাৰে, গতিকে বিশেষ গুৰুত্ব দিব। ইয়াৰ বাহিৰে ঋষিৰ যিসকল বয়সস্থ ব্যক্তি আছে তেওঁলোকে কোনো পুৰণা বন্ধুৰ সৈতে হয়তো সাক্ষাৎ কৰিব পাৰে, কোনো পুৰণা বন্ধুক লগ পোৱাৰ খুব হয়তো মন যাব পাৰে। আজি বৈবাহিক ক্ষেত্ৰলৈ লক্ষ্য কৰিলে দিনটো সিমান শুভ নহয়, গতিকে বিবাহিতসকলে অকণমান গুৰুত্ব দিয়াৰ আৱশ্যকতা আছে। বিদ্যাৰ্থীসকলৰ বাবেও দিনটো আজি কিছু মধ্যমভাৱেই পাৰ হ'ব, গতিকে আজি ইয়াৰ বাহিৰে ব্যৱসায়ত কিন্তু এই ৰাশি ব্যক্তিসকলে যথেষ্ট উন্নতি লাভ কৰিব পাৰিব, গতিকে নতুন ব্যৱসায় গঢ়াৰ যদি আপুনি ভাবি আছে তেতিয়াহ'লে নতুনকৈ ব্যৱসায় আৰম্ভ কৰিব পাৰে। ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহতো যেন এই বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ব্যক্তিসকলৰ বাবে 5 আৰু শুভ ৰং হ'ব ধোৱাবৰণীয়া। ধনুৰাশি, এই ৰাশি ব্যক্তিসকলে আজি নতুনকৈ কাৰোবাৰ পৰা কোনো ক্ষেত্ৰত হয়তো প্ৰেৰণা লাভ কৰিব পাৰে। অৱশ্যে যদি বিগত দিনকেইটাত আপোনাৰ স্বাস্থ্যৰ কিছু অৱনতি ঘটি আছিল তেতিয়াহ'লে আজি স্বাস্থ্যৰ ফালৰ পৰা কিছু
সবল হৈ উঠা দেখা যাব এই ধনুৰাশিৰ ব্যক্তিসকলক। আৰু অনাগত দিনত আপোনাৰ কিছু ধনৰ আৱশ্যকতা আহি পৰিব, গতিকে আজিয়ে কিছু ধন সঞ্চিত কৰি ৰখাৰ চেষ্টা কৰিব, অৰ্থাৎ আজিৰ পৰাই আপুনি ধন সঞ্চিত কৰাৰ চেষ্টা কৰিব। অনাগত দিনকেইটাত আপোনাৰ কিছু হয়তো ধনৰ আৱশ্যকতা আহি পৰিব পাৰে। আজি দিনটো কিছু ৰোমান্টিক কৰি তুলিবলৈ আপুনি পাৰিলে পৰিয়ালৰ সদস্যসকলৰ সৈতে যিমান পাৰে সময় অতিবাহিত কৰাৰ চেষ্টা কৰিব, আৰু বন্ধুৰ সৈতেও সময় অতিবাহিত কৰাৰ চেষ্টা কৰিব। আজি একপক্ষীয়ভাৱে যদি আপুনি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত আগবাঢ়ে তেতিয়াহ'লে আপুনি হয়তো সেই ক্ষেত্ৰত কিছু বিফল হ'ব পাৰে, গতিকে যিমান পাৰে আপুনি তেনে ক্ষেত্ৰৰ ফালৰ পৰা দূৰত থকাই আপোনাৰ বাবে ভাল হ'ব। আজি সৰু সুৰা ব্যৱসায়ীসকলৰ বাবে দিনটো খুব শুভ দেখা পোৱা গৈছে। তেনে ব্যক্তিসকলে, তেনে ক্ষেত্ৰৰ সৈতে জড়িত হৈ থকা ব্যক্তিসকলে আজি কিছু সেই ক্ষেত্ৰত সফলতা অৰ্জন কৰিব পাৰিব। আজি অবাবত যাতে আপুনি ধন খৰচ নকৰে তাৰ প্ৰতিও গুৰুত্ব ৰাখিব, আৰু সময়ৰ সদুপয়োগ কৰাৰ চেষ্টা কৰিব, কিয়নো সময়ৰ যদি আপুনি অসদুপয়োগ কৰে তেতিয়াহ'লে আপোনাৰে কিছু লোকচান হ'ব পাৰে। আজি বৈবাহিক ক্ষেত্ৰলৈ লক্ষ্য কৰিলেও আজি ৰাশি ব্যক্তিসকলে প্ৰিয়জনৰ কোনো কামত হয়তো খুব ব্যস্ত থাকিব পাৰে, তেওঁৰ হয়তো কোনো কাম কৰি দিবলগীয়া হ'ব পাৰে। আজি বিদ্যাৰ্থীসকলৰ বাবে দিনটো সিমান শুভ নহয়, তেওঁলোকৰ হয়তো মন সিমান পঢ়া শুনাত তবহিব পাৰে। ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহতো যেন এই ধনুৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 2 আৰু শুভ ৰং হ'ব কমলা। এবাৰ আহিছোঁ মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ ব্যক্তিসকল আজি শত্ৰুৰ পৰা অকণমান সতৰ্ক হৈ চলিব। আজি এই ৰাশি ব্যক্তিসকলে পাৰিলে শাৰীৰিক চৰ্চা কৰাৰো কিছু চেষ্টা কৰিব, নহ'লে হয়তো স্বাস্থ্য কিছু অকণমান অৱনমিত হ'ব পাৰে, গতিকে যিমান পাৰে শাৰীৰিকভাৱে কিছু ব্যায়াম কৰাৰ চেষ্টা কৰিব। আজি পিতৃ মাতৃৰ উপদেশত হয়তো ৰাশি ব্যক্তিসকলে ধন কিছু সঞ্চিত কৰিবলৈ সক্ষম হ'ব পাৰে, নতুবা পিতৃ মাতৃয়ে হয়তো আপোনাক ধন সঞ্চিত কৰিবলৈ কোনো উপদেশো দিব পাৰে। আজিৰ পৰাই আপুনি ধন সঞ্চিত কৰাৰ কিছু চেষ্টা কৰিব। অনাগত দিনত আপোনাৰ কিছু ধনৰ আৱশ্যকতা আহি পৰিব পাৰে। আজি ইয়াৰ বাহিৰে ৰাশিৰ ব্যক্তিসকল পাৰিলে ঘৰুৱা ক্ষেত্ৰত যিমান পাৰে জড়িত হৈ থকাৰ চেষ্টা কৰিব, ঘৰৰ কামসমূহ কৰাৰ চেষ্টা কৰিব। তেনে কৰিলে আপোনাৰ কিছু ঘৰৰ সদস্যসকলৰ সৈতে সু সম্পৰ্ক গঢ়ি থাকিব, নহ'লে হয়তো আপোনাৰ ঘৰুৱা সদস্যসকলৰ সৈতে সৰু সুৰা মতানৈক্যৰ সৃষ্টি হ'ব পাৰে। আজি ইয়াৰ বাহিৰে ৰাশিৰ ব্যৱসায়ীসকলে কোনো অন্য ব্যক্তিৰ কিছু বেয়া উপদেশৰ বাবে হয়তো সমস্যাৰ সৃষ্টি হ'ব পাৰে, গতিকে কোনো ব্যক্তিয়ে যদি আপোনাক উপদেশ দিয়ে তেতিয়াহ'লে ভালদৰে চাই চিতিহে সেই উপদেশ লোৱাৰ চেষ্টা কৰিব। আজি ৰাশিৰ যিসকল ব্যক্তিয়ে কোনো চাকৰি বাকৰি কৰে তেওঁলোকেও কাৰ্যক্ষেত্ৰত অকণমান চাই চিতি কাম কৰাৰ চেষ্টা কৰিব। আজি মহত্বপূৰ্ণ কোনো ব্যক্তিক হয়তো লগ পাব পাৰে ৰাশিৰ ব্যক্তিসকলে, খুব বিশিষ্ট ব্যক্তিক লগ পোৱাৰ খুব সম্ভাৱনা দেখা পোৱা গৈছে। আজি ইয়াৰ বাহিৰে ৰাশিৰ ব্যক্তিসকলে যিসকল বিবাহিত ব্যক্তি আছে তেওঁলোকে হয়তো জীৱনসংগীৰ কোনো কাম কৰিবলগীয়া হ'ব পাৰে, যাৰ ফলত আপোনাৰ কাৰ্যক্ৰমণিকা কিছু সাল সলনি কৰিবলগীয়া হ'ব পাৰে। আজি বিদ্যাৰ্থীসকলৰ বাবে দিনটো ইমান শুভ নহয়, তেওঁলোকৰ মন হয়তো পঢ়া শুনাত সিমান নবহিব পাৰে। ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহতো যেন এই মকৰ ৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশিৰ ব্যক্তিসকলৰ বাবে 2 আৰু শুভ ৰং হ'ব তেজ ৰঙা। কুম্ভ ৰাশি। এই ৰাশিৰ যিসকল ব্যক্তি সাংবাদিকতাৰ লগত জড়িত হৈ থাকে তেনে ব্যক্তিসকলৰ বাবে আজি দিনটো খুব শুভ দেখা পোৱা গৈছে। আজি অৱশ্যে কিছু আশাবাদী হৈ থকাৰ চেষ্টা কৰিব, সেই আশাবাদীতাই আপোনাক কিছু আজি কোনো ক্ষেত্ৰত লাভ হয়তো দিব পাৰে। অৱশ্যে ৰাশিৰ ব্যক্তিসকলৰ আজি কাৰ্যক্ষেত্ৰত নতুবা ব্যৱসায়ৰ ক্ষেত্ৰতো কিছু অকণমান আপোনাৰ অমনোযোগিতাৰ বাবে হয়তো লোকচান হ'ব পাৰে, গতিকে যিমান পাৰে অকণমান গুৰুত্ব সহকাৰে থকাৰ চেষ্টা কৰিব, নিশ্চয় আজি সেই লোকচানৰ পৰা আপুনি হাত সাৰিব পাৰিব। আজি পৰিয়ালৰ ভালৰ বাবে আপুনি কোনো কোনো ক্ষেত্ৰত কাম কৰা দেখা যাব, অৰ্থাৎ পৰিয়ালৰ সদস্যসকলৰ বাবে আপুনি কোনো কোনো কাম হয়তো কৰিব পাৰে। আজি ইয়াৰ বাহিৰে ৰাশিৰ ব্যক্তিসকলে আনক যাতে প্ৰতিশ্ৰুতি নিদিয়ে সেই প্ৰতিশ্ৰুতি আপুনি হয়তো প্ৰয়োজনীয় সময়ত পূৰণ কৰিব নোৱাৰিবও পাৰে, যাৰ ফলত
সেই ব্যক্তিগৰাকী কিছু নিৰাশ হৈ পৰিব পাৰে। গতিকে প্ৰতিশ্ৰুতি আনক নিদিব, বিশেষকৈ প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত। আজি ইয়াৰ বাহিৰে এইখিনি ব্যক্তিসকলে যাত্ৰা কৰিলে তাৎক্ষণিকভাৱে যদিও লাভ নহ'ব, কিন্তু সেই যাত্ৰাই আপোনাক ভৱিষ্যতে কিছু হয়তো শুভ ফল দিব পাৰে। গতিকে পাৰিলে যাত্ৰা কৰাৰ চেষ্টা কৰিব। আজি ইয়াৰ বাহিৰে এইখিনিৰ ব্যক্তিসকলে ৰাতিপুৱাৰ ভাগত সোনকালে ক'ৰবালৈ যদি যাবলগীয়া হয় তেতিয়াহ'লে সোনকালে ওলোৱাৰ ক্ষেত্ৰত কিছু পলম হ'ব পাৰে, কোনো কোনো কাৰণত হয়তো আপোনাৰ পলম হ'ব পাৰে। কিন্তু বিবাহিতসকলক প্ৰিয়জনে যথেষ্ট সহায় কৰা দেখা যাব, সেই ক্ষেত্ৰত যথেষ্ট সহায় কৰিব, যাৰ ফলত অতি সোনকালে আপুনি ক'ৰবালৈ যাব পাৰিব। আজি বিদ্যাৰ্থীসকলৰ বাবেও দিনটো কিছু মধ্যমভাৱে পাৰ হ'ব। গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে এই কুম্ভ ৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ব্যক্তিসকলৰ বাবে 8 আৰু শুভ ৰং হ'ব ক্ৰীম বৰণীয়া। শেষত মীন ৰাশি লৈছোঁ। মীন ৰাশিৰ ব্যক্তিসকলৰ আজি স্বাস্থ্যৰ কিছু অৱনতি ঘটা দেখা যাব, গতিকে যিমান পাৰে স্বাস্থ্যৰ যত্ন ৰখাৰ চেষ্টা কৰিব। আজি ওচৰ পাজাৰৰ কোনো ব্যক্তি হয়তো ধন ধাৰে বিচাৰি আহিবও পাৰে, গতিকে ভালদৰে চাই চিতিহে আপুনি যাতে ধন ধাৰে দিয়ে তাৰ প্ৰতি গুৰুত্ব ৰাখিব। আজি আপোনাৰ কোনো অমনোযোগিতাৰ বাবে হয়তো পিতৃ মাতৃ অকণমান দুঃখিত হৈ পৰিব পাৰে, গতিকে অকণমান গুৰুত্ব দিব, সকলো ক্ষেত্ৰতে অকণমান গুৰুত্ব সহকাৰে ল'ব, কিয়নো আপোনাৰ পিতৃ মাতৃ কোনো কোনো কাৰণত হয়তো আপোনাৰ কথা বতৰাই হওক নতুবা কামৰ বাবে হয়তো দুঃখিত হ'ব পাৰে। আজি এইখিনি ব্যক্তিসকলে আনৰ উপদেশ লোৱাৰ বিশেষ আৱশ্যকতা আছে। আজি স্পষ্টভাৱে পাৰিলে বিশেষকৈ প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত স্পষ্টভাৱে কথা বতৰাবোৰ কোৱাৰ চেষ্টা কৰিব। আজি এইখিনি ব্যক্তিসকলক কঠোৰ পৰিশ্ৰমৰ ফল কিছু এওঁলোকে লাভ কৰিব আৰু নিজৰ উদ্দেশ্য সিদ্ধি কৰিবলৈ সক্ষম হ'ব পাৰিব। আজি ইয়াৰ বাহিৰে এইখিনিৰ ব্যক্তিসকলে বৈবাহিক ক্ষেত্ৰত যদিও সৰু সুৰা সমস্যাৰ সৃষ্টি হ'ব, তথাপি কিন্তু এওঁলোকৰ প্ৰিয়জনৰ পৰা এওঁলোকে সহায় সহযোগিতা লাভ কৰিব। বিদ্যাৰ্থীসকলৰ বাবে দিনটো সিমান শুভ নহয়। ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহতো যেনে এই মীনৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ব্যক্তিসকলৰ বাবে 6 আৰু শুভ ৰং হ'ব সেউজীয়া। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক। তাৰেই কামনাৰে ভিডিঅ'টো আজিৰ বাবে মানে সামৰণি মাৰিছোঁ। ধন্যবাদ।